আহিছে সভা ভাঙাৰ অতিথি আপোনাৰ লগত মই পাইছোঁ, কিন্তু কথাটো হ'ল অতিথি নহয় মই, মই আমাৰ এই বৰ্মৰ মাটিৰ লগত মোৰ সম্পৰ্ক আছে, মোৰ দেউতাৰ সম্পৰ্ক আছে, মোৰ ৰাজু ককা ককাসকলৰ সম্পৰ্ক আছে, আৰু আপোনাৰ মই আপোনালোকে জানিবলৈ পাৰে সুখী হ'ব যে মোৰ এখন অনুষ্ঠান আছে গোদাগৰ একাডেমিক এক্সেলেঞ্চি। আজি যোৱা সাতটা বছৰে মানে সাতটা দিনে মোৰ কৰণী নাই, গোটেই এৰেঞ্জমেণ্টৰ গোটেইবিলাক কৰ্ম মই কৰিব লগা হৈছে। আমাৰ ইন্দ্ৰদাহে জানে, পাঠক ছাৰে জানে, আমাৰ মনোৰঞ্জনে জানে, ভাগে জানে, আৰু মোৰ তাতে এক্সিডেণ্ট হৈছিলে যোৱা সোমবাৰে, এতিয়াও সাৰ পঠোৱাই নাই, সেইবিলাক আছে জানে। তেনেকৈ গোদাগৰ প্ৰগ্ৰেম বুলি কষ্ট কৰি তেনেকুৱা আজি দিনটো মানে খেদাইবিলাক সাগৰত পৰিছোঁ, তেনে মনোৰঞ্জনে ফোন কৰি আছে যে ছাৰ আহিব লাগে, আহিব লাগে, আহিব লাগে, গোটেইবিলাকে বিচাৰি আছে। মোৰ পৰিচয়টো দিছে ইতিমধ্যে, মই শুভমৰ মহাবিদ্যালয়ত কাম কৰোঁ, কিন্তু তাতোকৈ ডাঙৰ কথা হ'ল মোৰ কাম কৰি ডাঙৰ কথা হ'ব বংশৰ ল'ৰা, এনেকৈ ক'লে বেছি ভাল হয়। অনুবন্ধ অকল ধরিয়া
Ya, bentar ini.